Hey friends, surrounding situation, আপনাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে সো পবিত্ৰ ৰমজান মাহ আহি পালেহি আপোনালোক সকলোকে ৰমজান মুবাৰক আৰু ৰঙালী বিহু শুভেচ্ছা জনালো সো আজি ভিডিঅত মই দেখুৱাম কেনেকে মই ষ্টোনছৰ ওপৰত ডিকোপাজ কৰিছো এই ষ্টোনছবোৰ আপোনালোকে গাৰ্ডেনতো ইউজ কৰিব পাৰে বা ঘৰতো ইউজ কৰিব পাৰে বা পেপাৰ বেট হিচাপে ইউজ কৰিব পাৰে সো বেছি দেৰি নকৰি পেলাই আহকচোন আমি ভিডিঅটো আৰম্ভ কৰোঁ সো এই ষ্টোনটো মই ডেকোপাজ কৰিম এই ষ্টোনটো মই আগতে মই দুটা হোৱাইট এক্ৰিলিক কালাৰ্ছৰ মই দুটা কোট মানে কোট দি থৈছোঁ এতিয়া ইয়াৰ ওপৰত মই যিকোনো এটা ডিজাইন এটা ছিলেক্ট কৰিম সো দিছ ইজ দ্য ডিজাইন এইটো ডিজাইন মই দিম বুলি ভাবিছোঁ সো এইটো প্ৰথমতে কি কৰিব লাগিব এইটো মই প্ৰথমতে মই শ্বীটটো মই ছেপাৰেট কৰি ল'ম ইয়াতে এই টিচু পেপাৰ্ছবিলাকৰ তিনিটা লেয়াৰ্ছ থাকে ওপৰৰ যোনটো পাতল লেয়াৰটো সেইটো মই ছেপাৰেট কৰি ল'ব লাগিব ছেপাৰেট কৰি লৈ এইটো মই ছেপাৰেট কৰি লৈছোঁ যিখিনি ডিজাইন লাগে ডিজাইনখিনি মই প্ৰথমতে কেঁচিৰে কাটি ল'ব লাগিব এইখিনি মই কেঁচিৰে কাটি ল'ম সো এইটো ডিজাইনটো এইখিনি মই কেঁচিৰে মই ছেপাৰেট কৰি লৈছোঁ এতিয়া মই কি কৰিম মই ষ্টোনৰ ওপৰত মানে একজেক্টলি কোনখিনি ডিজাইন ষ্টোনছৰ ওপৰত মই পেষ্ট কৰিম সেইখিনি মই ডিজাইনখিনি মই ছিলেক্ট কৰি ল'ম ডিজাইনটো ছিলেক্ট কৰি লৈ পেলাই ব্ৰাছটো জিৰ' নাম্বাৰ ব্ৰাছ এটা মই পানীত মই অকণমান তিয়াই লৈছোঁ তিয়াই লৈ পেলাই লাহে লাহে মই পেপাৰৰ ওপৰত মই এইটোখিনি এপ্লাই কৰি যাম এপ্লাই কৰি লাহে লাহে মই এইটো ছিঙি যাম পানীৰে তিয়াই ল'লে কাগজখন অকণমান ছফ্ট হৈ যায় সো সেইটো মই অকণমান হেৰি কৰি লৈছোঁ আৰু ডেকোপাজ কৰিবলৈ জেনেৰেলি সদায় হাতেৰে ছিঙিব লাগে হাতেৰে ছিঙিলে এটা আনইভেন এটা এডজেষ্ট এটা আহে সেইটো লাগে ডেকোপাজ কৰিবলৈ সো এইটো মই ছেপাৰেট কৰি আছোঁ সো এইটো মই ছেপাৰেট কৰিলোঁ ছেপাৰেট কৰি এতিয়া মই কি কৰিম ইয়াৰে ওপৰত মডপজ এপ্লাই কৰিম মডপজটো ডেকোপাজৰ কাৰণে স্পেচিয়েলি এইটো গ্লু ইউজ কৰা হয় বা আপোনালোকে চিম্পল আপোনালোকে হোৱাইট গ্লু আৰু ৱাটাৰ মিক্স কৰি পেলাইও দিব পাৰে এইটো মডপজটো মই প্ৰথমতে ব্ৰাছেৰে মই এপ্লাই কৰি লৈছোঁ এপ্লাই কৰি পেলাই এই যোনখিনি ডিজাইন আছে ডিজাইনটো মই লাহেকৈ ইয়াতে মই ষ্টিক কৰি দিম ষ্টিক কৰি স্পঞ্জেৰে মই এইটো লাহে লাহে ডেপ কৰি দিম লাহে লাহে ডেপ কৰি দিম যাতে কোনো ৰিংকলছ বা কোনো এয়াৰ বাবলছ নাথাকে এইটো ডেপ কৰিব লাগিব আৰু ডেপ কৰোঁতে সদায় একদম জেণ্টলি কৰিব লাগিব নহ'লে কাগজখন ছিঙি যাব পাৰে এই কাগজবোৰ বহুত পাতল হয় সো দেখিছেনে এইটো বস্তু ষ্টিক কৰাৰ লগে লগে এইটো কিমান মানে ইমান ধুনীয়া লাগিছে এতিয়া এইখিনি মোৰ শুকাই গৈছে কমপ্লিটলি শুকোৱাৰ পিছত এতিয়া মই কি কৰিম ইয়াতে মই পিংক কালাৰ এপ্লাই কৰিম ছাইডে ছাইডে যিখিনি হোৱাইট হেৰি কালাৰ আছে তাৰে ওপৰত মই পিংক কালাৰ মই স্পঞ্জেৰে মই লাহে লাহে ডেপ কৰি যাম ডিজাইনত যি মানে যিকোনো যি কালাৰ থাকে তাৰে যিকোনো এটা কালাৰ ছিলেক্ট কৰি পেলাই এইটো ছাইডত দি দিলে হ'ল তো কালাৰটো শুকাই গৈছে শুকোৱাৰ পিছত লাষ্টত মই কি কৰিছোঁ মই এইটো ছিল কৰিবলৈ ইয়াতে ভাৰ্নিছৰ এটা কোটিং দি দিম আৰু এইটো কোটিংটো ব্ৰাছটো একদম জেণ্টলি মানে কোটটো দিব লাগিব নহ'লে কাগজখন আকৌ এৰুৱাই যাব পাৰে এইটো একদম লাহে লাহে এনেকৈ চাৰিওফালে মই ভাৰ্নিছটো এপ্লাই কৰি দিম সো ভাৰ্নিছ মই গোটেইটোত মই এপ্লাই কৰি দিছোঁ এইটো এপ্লাই কৰাৰ পিছত এইটো অলপ টাইম শুকাবলৈ লাগিব এইটো শুকাবলৈ থৈ দিওঁ সো ছেইম প্ৰচেছত মই আৰু এটা বনালোঁ এইটো মই আপোনালোকক আৰু নেদেখুৱালোঁ কেনেকৈ কৰিছোঁ একদম একজেক্টলি ছেইম প্ৰচেছত কৰিছোঁ এতিয়া এইটো মই কি কৰিম এইটো ছাইডত মই অকণমান এনহেন্স কৰিবলৈ ব্ৰাছৰ বেক ছাইডেৰে মই য়েল্ল' এক্ৰিলিক কালাৰ্ছেৰে মই সৰু সৰু ডটছ দি দিছোঁ ডিজাইনত যি কালাৰ থাকে তাৰে যিকোনো এটা কালাৰ লৈ ল'ব পাৰে মই য়েল্ল' লৈছোঁ য়েল্ল' লৈ পেলাই চাৰিওফালে মই ডটছ দি যাম আৰু লাষ্টত মই ভাৰ্নিছেৰে ছিল কৰি দিছোঁ সো আজি ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিলোঁ যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব টিল দেন আপোনালোক সকলো ভালে থাকিব বাই টেক কেয়াৰ